हेलो एवरीवान अपना सकोलिया नवबर्ष और बापती हांगमुन रंगाली विहुटर हिया भरा उलग जासिलो भिडिओ देखुआ कपूफुल कईपा कागजर सहाय बनबलक्षे विहु ब्लगार फटोशूट क्या कभी दी और रांधनी पिठा बना कि क्राफ्टार विशेष एक ना सहे मैं भाविल कपूफुल भागे क्राफ्टिंग करूँ और तार लो टिश्यू पेपर एट थकर एखिला उलिया ललो तार पद यह सज भाज दी तीन भाग भाज दी कटि लम आपनलोके कागजर पराओ बनाबो पारिबो किन्तु टिश्यु पेपर तो अकमान काटिबले मेनिबले इजी और पतला जे हेहे मैं टिश्यु पेपर यूज करिसु बिहु बोली मैं जुनबिरि और मणिमाला ट्यूटोरियल भिडिओ आगत आपलोड करि थुआ आछे आपनलोके जे सकले सुआ नाय हे सकले चाइ लबो पारिबो आपनलोकर बिहु केनेकुआ गयिसे कि केने धरने उद्यापन करिसे ता कमेन्टत जानाबो और आपनलोर जो एने क्या इन्सिडेन्ट आसे फानी इन्सिडेन्ट क्या इमोशनल तेहले मोर शेयर कर पड़े कमेन्टत प्रथम यहदर तीन डखरको कटि ललो तार पद अकमानिके कटि लैसू कागजडोर भिडिओ देखुआर दौरे तार पद कटि लगजडोर यहदर रोल रोल कर अकमानी टुपका बना दीम এইবোৰ ক্রাফ্টটো হৰতে সকলোৱে কৰি পাইছে স্কুলত অফ পিৰিয়ড থাকোঁতে কাগজবোৰ কাটি কাটি এইদৰে ৰোল ৰোল কৰি থকা হয় আৰু যিটি ফুল ফুলদানি বা কিবা কিবি বনোৱা হয় আপোনালোকে কৰি পাইছে নাই বাৰু এয়া ৰোল ৰোল কৰি লোৱাৰ পিছত অকণমান ডাঠ কাগজ ইয়াত মেৰিয়াই দি পিনি আঠা লগাই দিম ডাঠ কাগজ নহয় মানে আমি যিটো নৰমেল কাগজত লিখোঁ সেইটো কাগজ ইয়াত অকণমান আঠা দি দিছোঁ যাতে ভালদৰে ৰৈ থাকে কাগজ টিছু পেপাৰখিনি নহলে ডাইৰেক্ট টিছু পেপাৰত আঠা দিলে অকণমান প্ৰবলেম হৈ যায় টিছু পেপাৰ দ নাইকিয়াই হৈ থাকে সেয়েহে ডাঠ কাগজ অকণমান লৈ পিনি ইয়াত মেৰিয়াই দিছোঁ এনেকৈ এগালমান বনাই ল'ম আৰু এইগালৰ ওপৰত কালাৰ কৰি দিম মাজৰ সেউজীয়া ডখৰ হ'বৰ বাবে এয়া লৈছোঁ গ্ৰীণ কালাৰ ফেব্ৰিকৰ তাৰ পৰা অকণমান উলিয়াই এয়া আঙুলিৰে লগাইছোঁ কাৰণ বাৰ্চা লগালে বহুত নষ্ট হয় দুইটা আঙুলিৰ মাজত এইদৰে ৰোল ৰোলকেইটা যিডোখৰ ডাঙৰ ডাঠ কাগজ লগাইছিলোঁ সেইডোখৰত লগাই যাম এনেকুৱাও এগালমান বনাইছিলোঁ আৰু মাজতে থাকি যোৱা সৰু সৰু কাগজবোৰ তাকো সৰু সৰুকৈ কাটি লৈ পিনি এনেকৈ ৰোল ৰোল কৰি গৈছোঁ এই সৰু সৰুকেইটাক কপৌফুল পাহৰ একেবাৰে তলত থাকিব তলৰ ফালে অকণমান সৰু হোৱাৰ বাবে এই সৰু সৰু টোপাকেইটা একেবাৰে তললৈ থৈছোঁ তাৰপিছত এডাল তাঁৰ লৈছোঁ আৰু তাঁৰডালৰ মাজেৰে প্ৰথমতে সৰু ৰোল ৰোলকেইটা ভৰাইছোঁ আৰু তাৰপিছত সেই সেউজীয়া কালাৰ কৰি যোৱা টোপাকেইটা এটা এটাকৈ ইটোৰ পিছত সিটো ভৰাই যাম এনেকুৱা বৰ্তমান মই তিনিডাল বনাইছোঁ কিন্তু প্ৰথমতে এডাল মই ট্ৰাই কৰি চাবৰ বাবে হেৰি কৰিছিলোঁ বনাইছিলোঁ সেইডাল এতিয়া দেখুওৱা নাই বৰ্তমান মই বগাকৈ এনেদৰে তিনিডাল বনাই লৈছোঁ তাৰপিছত চাৰি নম্বৰডাল একেবাৰে শেষতহে দেখুৱাম কাৰণ সেইডালত অলৰেডি কালাৰ কৰিয়ে থোৱা আছে তাৰপিছত লৈছোঁ এয়া পিংক কালাৰ আৰু পিংক কালাৰটো এখন প্লেটত ৰাখি অলপ উলিয়াই ল'ম ইয়াত আৰু দুই তিনিটোপমান পানী ইয়াত ভালদৰে মিক্স কৰি ল'ম যাতে পনীয়া হয় কালাৰখিনি পনীয়া হ'লে অকণমান মিলাবলৈ ভাল হয় আৰু মানে যিটো প্ৰচেছত কৰিছোঁ সেইটো প্ৰচেছত মিলাবলৈ ভাল হয় নহ'লে কালাৰ মিলোৱাৰ কোনো প্ৰয়োজন নাই চৰি পানী মিলোৱাৰ একো প্ৰয়োজন নাই এইদৰে ভালদৰে মিহলাই লৈ অকণমান পনীয়া কৰি লৈছোঁ আৰু বেলেগ এডাল ব্ৰাছ লৈছোঁ এইডাল ব্ৰাছ মই ইউজ কৰা নাই এইডাল ব্ৰাছে মানে এই চিটিকনি পেলাব নোৱাৰি সেয়েহে আগতে দাঁত খোৱা পুৰণা ব্ৰাছ এডাল লৈছোঁ আৰু ব্ৰাছডালত এই পনীয়া ৰংখিনি লগাই লৈছোঁ তাৰপিছত এডাল এডালকৈ এই ট্ৰেখনৰ ওপৰতে বগা কপৌফুলকেইপাহ ৰাখি ল'ম আৰু তিনিডাল ৰাখি লোৱাৰ পিছত ব্ৰাছডালৰ সহায়ত কালাৰখিনি স্প্ৰে কৰি যাম স্প্ৰে বুলি কয় নে কি বুলি কয় নাজানো কিন্তু এইটো প্ৰচেছ আমি সৰুৰে পৰা কৰি অহা তলত পাত এখিলা দি কাগজৰ ওপৰত এনেদৰে ৰং ব্যৱহাৰ কৰি দিওঁ আৰু পিছত পাতখিলা আঁতৰাই দিয়াৰ পিছত কাগজখিলাৰ ওপৰত যে চেপ এটা বহি থাকে পাতখিলাৰ সেইটো আমি সজাই থওঁ বা ৱালত লগাই থওঁ তেনেদৰে এইদৰে স্প্ৰে কৰি লৈছোঁ মানে ব্ৰাছডাল লগাই আঙুলিৰে ব্ৰাছডাল ঘঁহি
কি বুলি বুজাবলৈ অকণমান দিগদাৰ হয় কিন্তু ভিডিঅ'টো চালে আপোনালোকে দেখিছেই নহয় এইদৰে কৰি যাম। এইডালত মই অকল পিংক কালাৰ কৰিছোঁ কিন্তু আগত যে এডাল বনাই থোৱা আছে বুলি কৈছিলোঁ সেইডালত মই অলপ ব্লু কালাৰ ইউজ কৰিছোঁ কিন্তু মোৰ ব্লু কালাৰটো ইউজ কৰাৰ পিছত অকণমান দেখিবলৈ বেয়া লাগিছে সেয়েহে মই অকল পিংককে ৰাখি দিলোঁ বাকী তিনিডালত। তাৰপিছত আকৌ ল'লোঁ গ্ৰীণ কালাৰটো অকণমান পানীত মিহলাই লৈছোঁ পনীয়া কৰি লৈছোঁ আৰু এইখিলা বগা কাগজ লৈছোঁ। বগা কাগজখিলাৰ ওপৰত এইদৰে গ্ৰীণ কালাৰখিনি কালাৰ কৰি যাম তেতিয়া এইখিনি আমাৰ কপৌফুলপাহৰ ঠাৰিডালৰ বাবে ব্যৱহাৰ কৰিব পাৰিম। মই অলপ সৰহকৈ কালাৰখিনি কৰিছিলোঁ কাৰণ মই ভাবিছিলোঁ কপৌফুলপাহৰ যিহেতু চাৰি পাঁচডাল বনাইছোঁ তাৰ বাবে থোপাটোৰ বাবে পাতকেইখিলাও বনাই দিম কিন্তু পাতকেইখিলা বনাবলৈ মোৰ ইমান ধৈৰ্য নাথাকিলগৈ আৰু ভিডিঅ'টো বনাই থোৱাও বহুত দিন হ'ল আপলোডো কৰিব লাগে ষ্ট'ৰেজো কম ফোনত সেয়েহে ইয়াতে ৰাখি দিলোঁ আৰু মানে এইখিনি কালাৰখিনি শুকোৱাৰ পিছত প্ৰথমতে আপোনালোকে ইয়াত কাটোঁতে দেখিবই প্ৰথমতে এডাল কাটিছোঁ তাৰপিছত আনডাল কাটিছোঁ আৰু পাতখিলাৰ বাবে অকণমান ডাঙৰকৈ কাটিছিলোঁ কিন্তু বনাবলৈ মন নগ'লে সেয়েহে থৈ দিলোঁ এনেকৈ। তেতিয়া ভাবিছিলোঁ ফাইনেল লুকটো চাই লওঁ তাৰপিছত যদি ফাইনেল লুকটো বেয়া লাগে তেতিয়া আকৌ এক্সট্ৰাকৈ পাতবোৰ এড কৰি দিম কিন্তু মই নিজেই বিশেষ বেয়া নেদেখিলোঁ সেইকাৰণে এই পাতখিলাকে আকৌ চিলি চিলিকৈ কাটি পিনি এইদৰে কালাৰ কৰি থোৱা কপৌফুলকেইপাহৰ ঠাৰিডালত মানে তাৰ ডালত ৰাউণ্ড ৰাউণ্ড শ্বেপত মানে এইখিনি গ্ৰীণ কালাৰৰ কাগজখিনি লগাই যাম। প্ৰথমতে যে কৈছিলোঁ এডাল প্ৰথমতে ব্লু কালাৰ দি কৰি থোৱা আছে একেবাৰে কিনাৰলৈ থকা সেইডাল ব্লু কালাৰ দি অলপ কৰি থোৱা কৰিছিলোঁ কিন্তু ব্লু কালাৰটো অকণমান বেছি হৈ যোৱাৰ বাবে বেয়া লাগিলে সেইকাৰণে মই বাকীকেইডালৰ ৰিস্ক ল'বলৈ নিবিচাৰিলোঁ। আৰু ইয়াত যে তাঁৰ ইউজ কৰিছোঁ তাঁৰ ইউজ কৰাৰ মেইন কাৰণটো হ'ল আমি যিকোনো শ্বেপত মানে বেকা কৰিব পাৰিম বেকা পোন কৰিব পাৰিম সেয়েহে ইয়াত তাঁৰ ইউজ কৰিছোঁ। ৰছীও ইউজ কৰিব পাৰি কিন্তু ৰছী ইউজ কৰিলে অকণমান লেহুকা হৈ যায় সেইকাৰণে ইউজ কৰা নাই আৰু এইখিনি খোপাটো লগাব পাৰি তাঁৰডাল বেট কৰি দিব পাৰি যে তাৰপিছত এয়া লগাই একেবাৰে শেষৰ মূৰটোত আঠা অকণমান লগাই দিছোঁ যাতে খোল খাই নাযায় কাগজকেইডোখৰ। খোপাত ইউজ কৰিব পাৰি যদিও মই কিন্তু এইকেইডাল ডেকৰেশ্যনৰ বাবেহে বনাইছোঁ ঘৰৰ ৱালত লগাই থবৰ বাবে। আৰু এয়া কমপ্লিট হৈ গ'ল কালাৰ কৰি চাওকচোন কেনেকুৱা লাগিছে কমেণ্টত জনাব কিন্তু দেই। আৰু মই অলপ বিহুৰ দিনা সাজি কাচি ওলালোঁ এইযোৰ আমাৰ মায়ে বোৱা কাপোৰ আছিল সেইযোৰকে পিন্ধিলোঁ আৰু কপৌফুলিৰপৰা হাততে লৈ ফুৰিছোঁ। পাতকেইখিলা দিব লাগিছিল কিন্তু দিবলৈ বৰ বেছি মন নগ'লে আৰু ইয়াত এনেকৈ লগাই থৈছোঁ। আৰু ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যদি ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব এনেকুৱা ভিডিঅ'ৰ বাবে। আজিলৈ আহিছোঁ, বাই বাই।